নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই এক কথা পাতিম বহাগ মাহত যদি এই সংকেত পায় তেন্তে আপোনাৰ ভাগ্য উজ্বলি উঠিব বন্ধুসকল ভগৱান সহায় আৰু মানুহৰ ভাগ্য এই দুয়োটা যদি একেলগে মিলে তেন্তে সেই ব্যক্তি উচ্চ শিখৰত যাব অলপো সময় নালাগে কিন্তু এজন ব্যক্তিয়ে যেতিয়া সফল হয় তাৰ আগমুহূৰ্তত ভগৱানে এই তিনিটা সংকেত প্ৰদান কৰে পুৰাণৰ অনুসৰি যি ব্যক্তিৰ জীৱনলৈ ভাল দিন আহে সেই ব্যক্তি ভগৱানে এই সংকেত অৱশ্যেই প্ৰদান কৰে গতিকে জানো আহক সেই সংকেত কেইটানো কি কি বন্ধুসকল এক নম্বৰতে হ'ল যি ব্যক্তিৰ টোপনি বাৰে বাৰে ৰাতি তিনি বজাৰ পাছত ভাঙে তেন্তে ইয়াক সৰু কথা বুলি ভাবিব নোৱাৰি এই সংকেততকৈ বহুতো শুভ হিচাপে মনা হয় কাৰণ ৰাতি তিনি বজাৰ পাছত দেৱ দেৱীসকলৰ শক্তি জাগ্ৰত হয় যিয়ে আপোনাৰ বহু কিছু বুজাব খুজিছে যদিহে আপুনি এই বাৰে বাৰে ৰাতি তিনি বজাৰ পাছত সাৰ পায় তেন্তে জানিব যে ই আপোনাৰ সফলতা লাভ কৰাৰ সংকেত ৰাতি তিনি বজাৰ পাছত দেৱ দেৱীসকলৰ পৰা খোজা বৰদান কেতিয়াও অথলৈ নাযায় সেই প্ৰাৰ্থনা ভগৱানে অৱশ্যে শুনে বন্ধুসকল দুই নম্বৰতে হ'ল যদিহে আপুনি সপোনত ওখ ওখ পৰ্বত আৰু তাৰ পৰা বৈ অহা ঝৰ্ণা দেখে আৰু সেই পানী যদি আপুনি নিজৰ হাতেৰে স্পৰ্শ কৰে তেন্তে আপোনাৰ সফলতা আগত নিশ্চিত বন্ধুসকল তিনি নম্বৰতে হ'ল শাস্ত্ৰ অনুসাৰে সপোনত দেৱ দেৱী দেখা মানে ইয়াক অতি শুভ হিচাপে মনা হয় সপোনত যদি দেৱ দেৱী দেখে আৰু দেখোতাজনৰ বাবে অতি লাভদায়ক হয় সপোনত দেৱ দেৱী দেখা মানে এজন পবিত্ৰ ব্যক্তি হোৱাৰ সংকেত প্ৰদান কৰে এনে ব্যক্তিয়ে খুব সোনকালে সফলতা লাভ কৰে কিন্তু এনেবোৰ সপোন কেতিয়াও কাৰোৰে আগত ক'বলৈ নালাগে বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ